সকলোৱে আজি জন্মাষ্টমীৰ এটা ৰাধাষ্টমীৰ এটা শুভ দিনত আপোনালোকে অভিষেক কৰিলে, জীৱনত প্ৰথমবাৰৰ বাবে কোনে কোনে অভিষেক কৰিছে হাত ধৰক, জীৱনত প্ৰথমবাৰৰ বাবে কোনে কোনে অভিষেক কৰিলে হাত ধৰক, প্ৰথমবাৰৰ কাৰণে অভিষেক এই গান এতিয়া আমি শ্ৰীমতী ৰাধাৰাণীৰ প্ৰণাম মন্ত্ৰটো সবে মূলত গাব। নমো ওম বিষ্ণু পদায় কৃষ্ণ পৃষ্ঠায় ভূতলে শ্রীমতী ভক্তি বিধান্ত স্বামী ইতি নামিনে নমস্তে সরস্বতী দেবী ভগবানী প্রচারিণী বিশেষ সুন্দরবাদী প্রচারিত দেশকারিণী নমো মহাবদুন্নায় কৃষ্ণ প্রেম প্রদায়তে কৃষ্ণায় কৃষ্ণ চৈতন্য নামে গতিসে নমঃ। হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতি ভূপেশ ভূপিকাকান্ত রাধাকান্ত নমস্তুতে তপ্তকাঞ্চন গৌরাঙ্গী রাধবৃন্দাবনেশ্বরী বিশভানুসুতে দেবী প্রণামামি হরিপ্রিয়ে শ্রীমতী রাধারানী কি। আমি রাধারানীর একটা খুব মধুর লীলা পাব সরুকে আমি আকৌ বৰপেটাৰ ৰোডত গৈ অভিষেক পাবলৈ একদম চমু এটা সৰু লীলা পাব সকলোৱে খুব ভালকৈ মন দি। ৰাধাৰাণীয়ে যিমানবিলাক লীলা কৰে তাৰ ভিতৰত তেওঁ আটাইতকৈ ভাল পায় যেতিয়া গোপী বা কৃষ্ণৰ লগত নাচিবলৈ পায়। তেওঁ নট বিশাৰদ, খুব সুন্দৰ নাচিব জানে। কৃষ্ণই যিমান নাচিব জানে তাতকৈ ৰাধাৰাণী বেছি ভাল নাচে। কৃষ্ণ গোপীবিলাকে নাচিবৰ সময়ত বহুত ভুল কৰে, এনেকৈ নাচিবা খাব নিদিওঁ, এনেকৈ নাচিব ভালকৈ নাচিব লাগিব, এনেকৈ এনেকৈ বিভিন্ন কথা কয়। ৰাধাৰাণী যদি নাচে তাত কি নাই, খুব নাই, ফল্ট নাই, এনেকৈ এবাৰ গোপীবিলাকৰ লগত ৰাধাৰাণীয়ে বৃন্দাবনত গকুলত নৃত্য কৰি আছে। এনেকৈ নাচি থাকোঁতে নাচি থাকোঁতে দুৰ্বাসা মুনি আহি ওলালে। দুৰ্বাসা কোনে কোনে চিনি পায়, হাত দুৰ্বাসা দুৰ্বাসা চিনি নাপায়, নাম শুনিলে হ'ব আৰু, নামে যে বহুতে নামেই শুনা, কোনে কোনে দুৰ্বাসাৰ নাম শুনিছে, কোনে কোনে দুৰ্বাসাক ভয় কৰে, কিয় দুৰ্বাসাৰ হত আছে। দুৰ্বাসা হৈছে কি, অগ্নি শৰ্মা, মানে সৰু সৰু কথাতে খং উঠে আৰু খং উঠিলে কি কৰে, অভিশাপ। এইটো কাৰণে চবেই দুৰ্বাসাক দেখিলে সহায়, দুৰ্বাসা মুনি যেনেকে এনেকে আহি ওলালহি চব গোপী পলম, কাৰ কি ভুল ধৰিব ঠিকটো নাই। কিন্তু ৰাধাৰাণী খুব ধীৰস্থিৰ আছে, শান্ত আছে, ইফালে ইফালে চাই এজনী গোপী নাই, নমস্কাৰ কৰিলে আৰু দুৰ্বাসাক তেওঁ ভালকে প্ৰণাম জনালে, শুশ্ৰূষা কৰিলে, বঞ্চকল্প তৰু ভৈষ্য কৃপা সিন্ধু অতি তানম পাবনৈভ্য বৈষ্ণৱী ভূত নমো নমা এনেকে গালে। দুৰ্বাসাই খুব খুচি হল, দুৰ্বাসাই মানে ৰাধাৰাণী ৰৈ আছে, দুৰ্বাসাই কি কৰো, দুৰ্বাসাই এনেকে চাইছে যে অভিশাপ জীৱন পাতি চব জেগাটোৰ অভিশাপটো সাপ নাখাই নহয়, মোক আপোনালোকে গালি পাৰিম, পাৰিম সময় আছে, টাইম আহিব নহয়, এতিয়া অন্তত গালি নাপাৰিম, এতিয়া ৰাধাৰাণী কথা কৈছোঁ। ৰাধাৰাণীয়ে এনেকে চাই আছে কালি দুৰ্বাসাই, দুৰ্বাসাই কৈছে মোলে কি চাই আছে, মোৰ কাৰণে কিবা অলপ সোনকালে বনাই আনাগৈ, মোৰ ভোক লাগিছে। বেলেগবিলাক গোপীয়ে ভাবিছে ভাল বাচিলো আৰু, আমাক বনাই আনিব দিয়াৰ ফলত নিমখ বেছি হ'লে কম বেছি কি যে ধৰিলেহেঁতেন তাৰপিছততো আৰু জানেই আৰু দুৰ্বাসাই ক'ত কাক পঠাব ঠিক নাই। ৰাধাৰাণী ধীৰে ধীৰে গৈ
গছুই পাকঘৰলৈ আৰু অত্যন্ত ধুনীয়াকৈ সুইট ৰাইচ পায়সম আৰু ৰাধাৰাণী হাতত যদি কিবা বস্তু লাগি যায় সেইটো জানে আৰু কি হৈ যায় কি হৈ যায় অমৃত হৈ যায় ৰাধাৰাণী খুব সুন্দৰকৈ বনাইছে এই মাতাজীবিলাকে যেতিয়া বনায় কাক স্মৰণ কৰে কৃষ্ণক দেৱী আচলতে ৰাধাৰাণীক স্মৰণ বনাবৰ সময়ত পাকঘৰত কোন হেড অফ দি ডিপাৰ্টমেণ্ট ইজ ৰাধাৰাণী ৰাধাৰ কৃপা হলেহে কি হয় পাকটো ভাল হয় সেইকাৰণে আমি ভোগাৰ দি কি গাওঁ ৰাধি কাৰ পকৰ্ম বিবিধ ব্যঞ্জন ৰাধিকাৰ পক্ষ অন্ন কৃষ্ণই খাই খুব ভাল পায় যাই হওক দুৰ্বাসাৰ কোন কাৰণে বনাই আনিলে তাৰপিছত দুৰ্বাসাক আনি প্ৰণাম জনাই পেলাই দিলে দুৰ্বাসাই অকণমান খালেহেনে মাত্ৰ ইমান সন্তুষ্ট হ'ল ইমান সন্তুষ্ট হ'ল আৰু ক'লে যে হে মা ৰাধিকা তোমাৰ এই অমৃত মই কেতিয়াও ক'তো খাই মই বৰ সন্তুষ্ট হৈছো তাৰপিছত কৈছে দুৰ্বাসাই খং উঠিলে অভিশাপ দিলে আৰু সন্তুষ্ট হ'লে কি দিয়ে আশীৰ্বাদ দিয়ে বৰ দিয়ে যে মই তোমাক বৰ এটা দিব পাইছো বৰ ক'লে যে তুমি যি বনোৱা আজিৰ পৰা সেই অমৃত হৈ যাব জীৱ বিষ বনালেও অমৃত হৈ যাব ৰাধিকাৰ হাতত যদি লাগি গ'ল আৰু এইটো কি হৈ যাব অমৃতময় হৈ যাব অমৃত হৈ যাব আৰু ক'লে যে তোমাৰ বনোৱা অমৃত যিজনে গ্ৰহণ কৰিব সন্মান কৰিব অনাৰ কৰিব তেওঁৰ আয়ুস বৃদ্ধি হ'ব যশ বৃদ্ধি হ'ব সম্পদ বৃদ্ধি হ'ব সৌন্দৰ্য বৃদ্ধি হ'ব ৰোগ নাশ হ'ব কৈ আছে নে তেওঁ চব বৃদ্ধি হৈ যাব সৌভাগ্যৱান হ'ব সৌভাগ্যৱতী হ'ব সুস্বাস্থ্যৰ অধিকাৰী হ'ব কাক কৈছে নমনীয়ভাৱে বুলি কৈছে তাৰপিছতে দুৰ্বাসা গ'ল এই গোপীবিলাকে যে ভয়তে যুদ্ধত লুকাই চাই আছিল নহয় সিহঁতিটো ৰাধাৰাণীক সাংঘাতিক ভাল পায় তেওঁলোকে ৰাধাৰাণীক বিৰাট ভাল পায় চবতকৈ প্ৰিয় এই কথাটো মানে গোটেই গাঁৱত কৈ দিলে ৰাজি জানা কি হৈছিলে এনেকৈ দুৰ্বাসা আহিছিল নহয় হয় নেকি ক'ত আছে চব পলাইছে বোলে নহয় নহয় গ'ল দুৰ্বাসা কি কৰি গ'ল তাকে শুনা বোলে কি কৰিলে বোলে ৰাধাৰাণীক এটা বৰ দি গ'ল বুজিছা বোলে কি বৰ দিছে বোলে ৰাধিকাই যি বনাব সেইটো কি হৈ যাব কি হৈ যাব আৰু সেই অমৃত যি পান কৰিব তাৰ কি হ'ব আয়ু বৃদ্ধি যশ বৃদ্ধি সৌন্দৰ্য বৃদ্ধি সৌভাগ্য বৃদ্ধি চব বৃদ্ধি হ'ব সম্পদ বৃদ্ধি চব বৃদ্ধি হ'ব এই কথাষাৰ বৰচনাত হৈছিল বৰচনাত য'ত ৰাধাৰাণী ঘৰ গৈ পেলাই কাৰ কাণ পালেগৈ যশোদামাৰ কাণ পালেগৈ নন্দগ্ৰাম গকুল এতিয়া ৰাধাৰাণী বিবাহ হোৱাই নাই সৰু ছোৱালী তাৰপিছত যেতিয়াই যশোদামাই খবৰটো পালে যশোদামাৰ চবচে প্ৰিয় কোন প্ৰত্যেক মাকৰ আটাইতকৈ প্ৰিয় কোন জানে সন্তানবিলাক এবাৰ সৰু কাহিনী কওঁ এজনী কাউৰী আছে কাউৰীজনীৰ এটা পোৱালি আছে ফুৰিব পৰা হৈছে তাই পাঠশালালৈ গ'ল স্কুললৈ গ'ল যাওঁতে টিফিন কিনিব থাকিব হয় নহয় কেতিয়াবা খৰদৰ এনেতে এজনী খুব ধুনীয়া মৌৰা চৰাই উৰি গৈ আছিল কাউৰীয়ে মৌৰাক মাতিলে যে মৌৰী শুনাচোন কথা এটা বোলে কি বোলে মোৰ ছোৱালীজনী স্কুলত গ'ল নহয় যাওঁতে তাই টিফিনটো থৈ গ'ল টিফিন আগৰ দিনতো আছে বনভোজ আগৰ দিনতো আছিলে আজিকালি দিনত মদ নাখাইছিলে বনভোজত কি কৰে হৰিনাম লয় কীৰ্তন কৰে কৃষ্ণক বেৰি লৈ পেলাই বনভোজ কৰিছিলে যাই হওক তো কি কৰিব লাগিব মই ক'লে বোলে তুমি সেইফালেদিয়ে যাবা নহয় দি থাকত যাওঁতে স্কুলত গৈ তাই টিফিনটো দি যাবা হয় দিয়া আচ্ছা আচ্ছা আৰু এটা কথা নহয় তোৰ ছোৱালীজনীকটো মই চিনি নাপাওঁ কেনেকৈ চিনিম
কারণ স্কুলত যেটা ইউনিফর্ম পিন্ধি যাই সববোৰ একে হৈ যায় দেখা যা মাতাজী আছে জানে সরুতে যেটা স্কুলের পর লড়াটা ওলাই আহে ছোয়ালীজনী ওলাই আহে চাই থাকবো লাগে সব একে দেখি মৌরিয়ে কলে যে মই স্কুলত যাম এইটো ক্লাসের সব দুটো প্রায় একেই দেখিম কতজনী কাউরি আছে তোমার জনী কেন গেছিল মাকে কি কলে জানি আটাইতে ধুনিয়া দুজনী দিব আটাইতে ধুনিয়া যিজনী দেখিবা সেইজনী তাই মিক্স ঠিকটো তারপর মরিয়াজনী উড়ি গেল গিয়ে আছে গিয়ে আছে গিয়ে আছে মনত খালি এটাই চিন্তা করে গেছে যে আটাইতে ধুনিয়াজনী বিচারি লোক লাগবে তারপর স্কুলত গিয়ে নামিলে কলে আমুক ক্লাসের সব ছোৱালী ওলাই আহে ওলাই আহিলে এনেকে চাইছে আটাইতকৈ ধুনীয়াজনী কোন এনেকৈ এজনীক ছোৱালীক দি দিলে দিবিলাক উৰি গুচি গ'ল তাৰপিছত ছুটীত মাক ঘৰলৈ ছোৱালী ঘৰলৈ আহিলে ইয়াত মাকে সুধিছে এই আণ্টি গৈছিল নে উৰি পেলাই মৰি বোলে গৈছিলে তোমাৰ টিফিনটো দিলে নাই নাই দিয়া বোলে কাক দিলে তাই নিজৰ জীয়েকক দি গৈছে ৰাধিকা আচৰিত যশোদা মায়ে আটাইতকৈ ধুনীয়া আটাইতকৈ ভাল কাক পায় কৃষ্ণক কোলা বুলি কয় নহয় কিছুমানে আৰু যশোদা মায়ে কয় এইবিলাক সব দুষ্ট তোমার নিচিনা রং কারোই নাই জানা হিংসাতে এনেকে হয় ইমান ধুনিয়া তুমি কোলা নহয় তুমি ঘনশ্যাম এইবিলাক কারো নাইতো এনেই তোমার যাই তারপরে যশোদাই রাধিকার ওসব প্রণাম করলে যে রাধিকা রাধিমা তুমি একটা কাম করব পারিবা নাকি বোলে কি তুমি রানীটো যশোদা রানী নন্দ রজা তোমাক মই এটা ৰিকুৱেষ্ট কৰিছোঁ ৰাণীয়ে ৰিকুৱেষ্ট কৰিছে কাক অকণমানি ছোৱালী নাই তুমি কি কওকচোন মোৰ ঘৰলৈ সদায় আহিবাচোন অলপ মই কাৰণে আহিবা অলপ মই কিবা বনাই থৈ গৈছে দাদা বোলে কাৰ কাৰণে বোলে কান্ধাৰ কাৰণে কাৰণ সেয়া খালে কি হ'ব কৃষ্ণ আহি ফুৰি দিয়ে মাকৰ চিন্তা আছে কৃষ্ণ ধুনীয়া হ'ব কৃষ্ণ কি বেয়া নেকি দেখা মাকে ভাবিছে আৰু ধুনীয়া হৈ যাব মাক এইবিলাকেই মাক সেইকাৰণে মাকবিলাক হৈছে তেনেকুৱা অন্তৰ তাৰ বেমাৰ নহ'ব ধুনীয়া ছোৱালী বিয়া কৰ বুলি পাব বহুত কথা চিন্তা হৈ গ'ল তোৰ মাকৰ তোৰ মাকে বোলে সদায় আহিবা দেই এনেকৈ গৈ কৃষ্ণক ৰাধাক ক'লে আৰু ৰাধাই ভাল পাইছে নে বেয়া পাইছে ৰাধা কৃষ্ণৰ মিলন ৰাধাই সদায় বিচাৰি থাকে যে কৃষ্ণক চলে বলে ক'ৰবাত অকণমান দেখা পালেই ভাল পায় এইটো এটা এৰেঞ্জমেণ্ট কৰি দিছে মাকে একদম পাক্কা কৰি দিলে মিলনটো গতিকে তেতিয়াৰ পৰা ৰাধিকাই এই দুৰ্বাসা মুনিৰ যিটো বৰদান সেইটো আচলতে ৰাধা কৃষ্ণৰ মিলনৰ বৰদান সেইকাৰণে আমাৰ ভক্তবিলাকে কি গায় ৰাধা কৃষ্ণ প্ৰাণ মোৰ যুগল কিশোৰ সকলোৱে রাধা কৃষ্ণ প্রাণ যুগল কিশোর রাধা কৃষ্ণ প্রাণ যুগল কিশোর জীবনে মরণে গতি আর নাই জীৱনে মৰণে গতি আৰ নাই মোৰ ৰাধা কৃষ্ণ প্ৰাণ যুগল কিশোৰ এইদৰে ৰাধিকাৰ যিটো বনোৱা অন্ন সেইটো খাবৰ কাৰণে কৃষ্ণ ৰৈ থাকে বনাবৰ কাৰণে ৰাধা ৰৈ থাকে চাবৰ কাৰণে যশোদা মাৰ ৰৈ থাকে চব গোপীবিলাক ৰৈ থাকে সেইকাৰণে মই বুগাৰটিত কি গাওঁ ৰাধিকাৰ পত অন্ন বিবিধ ব্যঞ্জন ৰাধিকাৰ পত্ৰ বিবিধ
পরম আনন্দে কৃষ্ণে করে নভুজন রাধিকার পক্ক অন্ন বিবিধ ব্যঞ্জন পরম আনন্দে কৃষ্ণে করে নভুজন কৃষ্ণই পরম আনন্দরে ভোজন করে। আজি এতিয়া যে আমাৰ অনুষ্ঠান হৈ গ'ল, তেওঁৰ চৰণামৃত ওলাব, এটা বিন্দু মাটিত নেপেলাব। 33 কোটি দেৱতাই এই চৰণামৃত খাবৰ কাৰণে কিউ কৰে, লাইন কৰে। আমি হাততে খীৰাটো পাই, হীৰাটো পাই খীৰা বুলি দলিয়াই দিব নাপাওঁ। এই যে এটা বিন্দু এচামুচটো দূৰৰে, ইয়াৰ যে এটা বিন্দু আপুনি খাব পাৰে, কি হ'বতো গম পালেই নহয়। আয়ুস বৃদ্ধি হ'ব, যশ বৃদ্ধি হ'ব, বেমাৰ আজাৰ দূৰ হ'ব। কিন্তু এটা কি কৰিব লাগিব, মেডিচিনটো খালে তাৰ লগত ডাক্তৰে কি কয়, টেবলেটৰ তলত পানী খাবা, হয় নহয়? আৰু তাৰপিছত কয় নহয়, এই নিয়মখিনি পালন কৰিবা, মোৰ গেষ্ট্ৰিক হৈছে। গতিকে পেণ্ট 40 খোৱাৰ পিছত কি কয়, যে যেতিয়া তুমি ভাল হৈ যাবা, এতিয়া তুমি জ্বলা চলা নাখাবা, এইখিনি অমিতা খাবা, এই খাবা, ও খাবা, কয় নহয়? মই সেইটো কৈ থৈ যাওঁ। আজি এতিয়াতো খাই দিয়াৰ পিছত সবৰ আয়ুস বৃদ্ধি হৈ গ'ল, ইয়াত বুঢ়া মানুহৰে সংখ্যা বাঢ়ি যাব। প্ৰথম একটোপাল মই খাই যাম। আৰু মইতো ইয়াত আহিয়ে থাকিম, প্ৰভুক কৈছোঁ এইটো ঘৰত মোৰ এতিয়া হাত মোৰ এতিয়া ৰেগুলাৰ হ'ব আৰু, মাজে মাজে আহি থাকিম। এতিয়া আপোনালোকৰ সবৰে নম্বৰ, যিমান ফোন নাম্বাৰ আছে, এই দায়িত্ব, ফোন নাম্বাৰ মোৰ নাম্বাৰ লৈ ল'বা, সবৰ ফোন নাম্বাৰ লিখি মোক হোৱাটছআপ কৰিব আজি। আৰু মই আপোনালোকক মাজে মাজে টঙনিয়াই থাকিম, কি ক'ম, এই ৰাধিকাৰ চৰনামিত খাইছিল নহয়, অঁ মই ডাক্তৰ, মই কৈছিলোঁ নহয় নিয়মবোৰ পালন কৰি আছে নাই, অমিতা খাই আছে নাই গেষ্ট্ৰিকৰ বেমাৰী, কিন্তু অমিতাটো কি, হরে কৃষ্ণ হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 রাম। মেডিসিনটো ভালেই আছিল, কিন্তু পাছৰটোহে বৰ লেঠা লগালে, নেলাগে হ'ব উঠোৱা গাল, টকা পইচা ঘৰ বাড়ি মাৰি সববোৰ সংৰক্ষিত হৈ থাকিব যদি 7 মিনিট গাব পাৰে, কিমান মিনিট, 7 মিনিট, তাতকৈ ব্যস্ত কাকো নহয় দেই। এনেকে ক'লে মই বেয়া পাম, প্ৰভু আমাৰ হাতত 7 মিনিটৰ সময় নাই, কৃষ্ণই চাই আছে। আপুনি বাছৰ কাৰণে, পাব্লিক বাছৰ কাৰণে 20 মিনিট ৰৈ থাকোঁতে আপত্তি নাই, বাথৰুমত তোমাক সোমাইছে, ৱাছৰুমত আৰু এজন মানুহ সোমাব, সেইটো ঢকিয়াই থাকিতো 5 মিনিট বাহিৰত থাকে, গা ধোৱা নাই, গা ধোৱা, এইবিলাকত খুব ভাল মানে। কোনোবা এজন আৰ্টিষ্ট অহা নাই, 10 মিনিট দেৰি হ'লে শিলগুটি মাৰে নেকি, নামাৰে নহয়, হওক তেওঁ আহিল বুলি কয়, সেইবোৰত আমি খুব ভাল, সময় খুব বুজি পাওঁ। কিন্তু হৰিনাম ল'বৰ সময়ত আমি কি কৰোঁ, এলাহ কৰোঁ, নহ'ব নহয়। এতিয়া এই যে অমৃত খালে, সেই অমৃতটোৰ ক্ৰিয়া লাহে লাহে নাশ, আৰু তেতিয়া আপোনালোকে আহি পেলাই এখেতক গালি পাৰিব, আপুনি মানুহ এটা মানি যে যিকোনো কথা কৈছিলে, ডাক্তৰটো ঠিক নহয়, কি যে দৰৱ খোৱালে, ডাক্তৰ ক'ব ঠিকেই আছিল, অমিতা খাই আছ, নাই বহুদিন খোৱা নাই, খোৱা নোখোৱা, হৰি কৃষ্ণ। মই